Hello everyone, APSC Simplified channel tule apnalok hokoluke swagatom janalo. Asha koru apnalok hokolue bhale ase. Ajir videot ami 2nd February junkhon Assam Tribune newspaper hoy hekhon exam perspective par alochona koribole chesta korim. Asha korisu jate ei video tu apnalokor agontuk ahi thoka APSC combined competitive exam লগতে APSC কাণ্ডা কৰা বিভিন্ন ডিপাৰ্টমেন্টাল পৰীক্ষা সমূহৰ বাবে সহায় হ'ব। লগতে আপোনালোকক জনাও যে আমাৰ টেলিগ্ৰাম চেনেলত ইয়াৰ PDF টো আপলোড কৰি দিয়া হৈছে। গতিকে আপোনালোকে টেলিগ্ৰাম চেনেলটো জয়েন কৰি PDF টো ডাউনলোড কৰিব পাৰিব। আহকচোন আজি ভিডিওটো আৰম্ভ কৰো। আজি যদি আমি চাবলৈ যাওঁ নিউজপেপাৰত কেটামানহে গুৰুত্বপূৰ্ণ নিউজ আছে। মেইন যোনটো গুৰুত্বপূৰ্ণ নিউজ হৈছে হেতু আমাৰ বাজেটৰ বিষয়ে যেহেতু যোৱাকালি আমাৰ বাজেটখন এনাউন্স হ'ল যদিও বাজেটখন ইন্টাৰিম বাজেট হয় তথাপিতো বহুখিনি ইম্পৰ্টেন্ট পইণ্টছ আছে আৰু লগতে আমাৰ ৱেটলেণ্ডৰ বিষয়ে আমি আজি আলোচনা কৰিম আৰু কৰাপচন ইনডেক্স। গতিকে এই তিনিটা পইণ্টৰ ওপৰত আলোচনা কৰিম। বাজেটখন যদি আমি চাবলৈ যাওঁ এই বাজেটখনৰ PDF টো মই আপোনালোকক টেলিগ্ৰাম চেনেলত দি দিম। ইয়াতে মেইনলি কি ফিচাৰ্স অফ দা বাজেটৰ কি ফিচাৰ্স বোৰ ইয়াতে দিয়া আছে কি ইম্পৰ্টেন্ট হাইলাইটস আছে সেইখিনি আমি প্ৰথমতে চাম আৰু যদি আপোনালোকে বিচাৰে আমি ডেডিকেটেডলি অনলি বাজেটৰ ওপৰত এটা ভিডিও বনাম যাতে আপোনালোকৰ ডাইৰেক্টলি পিছলৈ যেতিয়া বাজেটখন ৰিভিজন কৰিবলৈ হয় তেতিয়া আপোনালোকে ভিডিওটো চাব পাৰিব। গতিকে আপোনালোকে যদি লক্ষ্য কৰে বাজেটখনত প্ৰথমতে এবাৰ কিহৰ বিষয়ে আলোচনা কৰা হৈছে ইয়াতে দিছে যে আমাৰ আগতে আমি শুনিছিলো আমাৰ গভৰ্ণমেণ্টে এই স্লোগানটোৰ ওপৰত ফোকাস কৰে যে সবকা সাথ সবকা বিকাশ। তাৰ পাছত আমি পিছলে ডেভেলপমেন্ট হৈ যোৱাৰ ফলত আমি নেক্সট এটা শব্দ আৰু এটা এড কৰা হ'ল হেতু হৈছে सबका साथ सबका विकास और सबका विश्वास और बर्तमान और एटा वर्ड इनक्लूड करा আছে दैट इज सबका प्रयास माने সকলোৰে সাথ লাগিব সকলোৰে সহায় লাগিব সকলোৰে বিকাশ হ'ব লাগিব আৰু সকলোৰে বিশ্বাস থাকিব লাগিব আৰু সকলোৰে প্ৰয়াস কৰিব লাগিব তেতিয়াহে আমাৰ ভাৰতবৰ্ষ এসময়ত গৈ 2047 গৈ ডেভেলপ কান্ট্ৰি হ'বলৈ সক্ষম হ'ম। গতিকে হেতু মেইন এইম বুলি কৈছে এবাৰ বাজেটত। তাৰপিছতে এবাৰ বাজেটত আসলতে বহুখিনি ডেভেলপমেন্টাল এক্টিভিটিজৰ ওপৰত ষ্টেপ লৈ আছে বিশেষকৈ আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টত যেনেকৈ যোনটো ফাৰ্ষ্ট পইণ্ট দিছে পিপল চেন্ট্ৰিক ইনক্লুজিভ ডেভেলপমেন্ট কৰা হ'ব। তাৰপিছত কিছুমান স্পেচিফিক পইণ্টছ আপোনালোকে ইয়াৰ পৰা নোট ডাউন কৰিব পাৰিব যেনেকৈ এইটো যদি আপোনালোকে চাই গৰীব কল্যাণ দেশ কা কল্যাণ গৰীব কল্যাণ যোজনাৰ ক্ষেত্ৰত কি ষ্টেপ লোৱা হৈছে যেনেকৈ উইথ দ্য হেল্প অফ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ DBTৰ সহায়ত এতিয়া বৰ্তমান 2.7 লাখ কৰৰ সেভিংস হৈছে। গতিকে হেতু এটা খুব হিউজ এমাউন্ট তাৰ জৰিয়তে আমাৰ কি হ'ব কৰাপচনৰ যোনটো মাত্ৰা হেতু কমি যায় ঘোষ বেনিফিচিয়াৰীৰ সংখ্যাটো কমি যায়। তাৰপিছত নেক্সট আহিব 25 crore people moved out of multidimensional poverty that is also a very important number. তাৰপিছত ক্ৰেডিট এছিষ্টেণ্ট দিয়া হৈছে 78 লাখ ষ্ট্ৰীট ভেণ্ডাৰ্ছক আণ্ডাৰ PM স্বনিধি আৰু আপোনালোকে গম পায় আমাৰ অসমৰ ক্ষেত্ৰত আমি ওৱান অফ দ্য বেষ্ট পাৰফৰ্মিং ষ্টেট হয় ৰিগাৰ্ডিং PM স্বনিধি। গতিকে সেইটো এটা ইম্পৰ্টেণ্ট। তাৰপিছত এম্পাৱাৰিং উইথ ইউথৰ বিষয়ে দিছে বহুকেইটা পইণ্ট দিয়া আছে সেইখিনি আমি আকৌ ডেডিকেটেডলি এটা যেতিয়া ভিডিঅ' বনাম তো সেইটোত আমি কভাৰ কৰিম যেনেকৈ PM কিষাণৰ আণ্ডাৰত বহু 11.8 crore ফাৰ্মাৰ্ছক ডাইৰেক্ট ফাইনেন্সিয়েল হেল্প দিয়া হৈছে। তাৰপিছত নাৰী শক্তিৰ ওপৰত কিছুমান পইণ্ট কোৱা হৈছে যেনেকৈ 30 crore মুদ্ৰা যোজনা লোনছ ডিছবাৰ্ছ টু ওমেন এণ্টাৰপ্ৰেনাৰ্ছ 30 crore মুদ্ৰা যোজনা ওমেন এণ্টাৰপ্ৰেনাৰ্ছ সমূহক দিয়া হৈছে আৰু ফিমেলৰ এনৰলমেণ্ট ইন হায়াৰ এডুকেশ্যন ডেট হেজ ইনক্ৰিজড ইন দ্য লাষ্ট 10 years ডেট ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট। তাৰপিছত ওমেনৰ যোনটো এনৰলমেণ্ট ইন ষ্টেম মানে আপোনালোকে গম পায় ছায়েন্স এণ্ড টেকন'লজি ইঞ্জিনিয়াৰিং এণ্ড মেথছ। গতিকে তাতে ওমেনৰ যোনটো এনৰলমেণ্ট সেইটো বাঢ়ি গৈছে। তাৰপাছতে লাখপতি দিদিছ আমি পঢ়িছোঁ নহয় লাখপতি দিদিছ ত' তাৰ আণ্ডাৰত বহুকেইগৰাকী ওমেনৰ আণ্ডাৰ SHG তেওঁলোকৰ ডেভেলপমেণ্ট হৈছে। তাৰপাছতে আকৌ আপোনালোকে চাব পাৰিব ষ্ট্ৰেটেজি ফৰ অমৃত কালত যোনটো আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্টৰ ক্ষেত্ৰত কি ষ্টেপ লোৱা হৈছে। সাস্টেইনেবল ডেভেলপমেন্টৰ ক্ষেত্ৰত যদি চাবলৈ যাওঁ দেৰ ইজ এ কমিটমেণ্ট টু মিট নেট জিৰ' বাই 2070 লৈকে যাতে আমি নেট জিৰ' কাৰ্বন এমিশ্যন ল'বলৈ সক্ষম হওঁ তাৰ বাবে বিভিন্ন ধৰণৰ ষ্টেপ লোৱা হৈছে যেনেকৈ উইণ্ড এনাৰ্জিৰ ক্ষেত্ৰত ভায়াবিলিটি গেপ ফাণ্ডিং কৰা হ'ব। ভায়াবিলিটি গেপ ফাণ্ডিং মানে হ'ল যেতিয়া এটা
প্ৰজেক্ট হাতত লোৱা হয় গতিকে তাৰ ইনভেষ্টমেণ্ট আৰু তাৰ লাভ সেই প্ৰজেক্টটোৰ ইনভেষ্টমেণ্ট আৰু একৰ্ডিং টু দ্য আউটপুটৰ লাভৰ মাজত যিখিনি ডিফাৰেঞ্চ থাকিব সেইখিনি ডেট উড বি ফাণ্ডেড বাই দ্য গভৰ্ণমেণ্ট ডেট ইজ নন এজ ভাইবিলিটি গেপ আৰু তাৰপিছতে ফিজ মেণ্ডেটৰী ব্লেণ্ডিং অফ CNG PNG অন্যান্য বায়'গেছৰ যাতে ব্লেণ্ডিং কৰা হয় বা অন্যান্য তাৰপিছত ৰুফটপ চ'লাৰেশ্যনৰ ব্যৱস্থাৰ আৰু ষ্টেপ লোৱা হ'ব আৰু বিভিন্ন স্কিমছ ৰিগাৰ্ডিং বায়' ৰিফাইনাৰী গতিকে এনেধৰণৰ ষ্টেপ লোৱা হৈছে তাৰপিছতে নেক্সট যদি আমি চাবলৈ যাওঁ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ইনভেষ্টমেণ্টৰ ক্ষেত্ৰতো বহুতো ষ্টেপ লোৱা হৈছে যেনেকৈ ইমপ্লিমেণ্টেশ্যন অফ 3 মেজৰ ৰেলৱে কৰিডৰ প্ৰগ্ৰেম 3টা মেজৰ ৰেলৱে কৰিডৰ প্ৰগ্ৰেম ইমপ্লিমেণ্ট কৰা হ'ব আণ্ডাৰ PM গতি শক্তি মানে আপোনালোকে গম পায় আগতে আছিলে সেইটো মানে এটা খুব ইম্পৰ্টেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত PM গতি শক্তি ইজ এ ভেৰি ইম্পৰ্টেণ্ট স্কিম হয় তাৰ আণ্ডাৰত 3টা ৰেলৱে কৰিডৰ বনোৱা হ'ব যাৰ জৰিয়তে লজিষ্টিক এফিচিয়েঞ্চি এণ্ড কষ্টটো ৰিডিউচ কৰি দিয়া হয় তাৰোপৰি উৰাম স্কিমৰ আণ্ডাৰত নিউ এয়াৰপৰ্টছ ডেভেলপ কৰা হ'ব যাতে ইণ্ট্ৰা ষ্টেট আৰু ইণ্টাৰ ষ্টেটৰ মাজত যিখিনি ডিষ্টেঞ্চ হয় সেইটো ৰিডিউচ কৰিব পাৰে মেট্ৰ' ৰেল গতিকে এনেধৰণৰ ব্যৱস্থা লোৱা হ'ব তাৰপাছত যদি আমি হেল্থৰ ক্ষেত্ৰত চাবলৈ যাওঁ এবাৰ হেল্থৰ ক্ষেত্ৰত কি ষ্টেপ লোৱা হৈছে একৰ্ডিং টু দ্য বাজেট তো হেল্থৰ ক্ষেত্ৰত কৈছে যে এনকাৰেজ চাৰ্ভিকেল কেঞ্চাৰ ভেকচিনেশ্যন ফৰ গাৰ্লছ 9 to 14 ইয়াৰ্ছৰ গাৰ্লছক চাৰ্ভিকেল কেঞ্চাৰৰ ভেকচিনেশ্যন প্ৰদান কৰা হ'ব তাৰপাছত এটা খুব গুৰুত্বপূৰ্ণ ইমপ্লিমেণ্টেশ্যন ডেট ইজ health cover under Ayushman Bharat scheme to be extended to all ASHA অংগনৱাড়ী ৱৰ্কাৰ আৰু হেল্পাৰ আৰু লগতে প্ৰত্যেকগৰাকী আশা কৰ্মচাৰী সকলোকে আয়ুষ্মান ভাৰতৰ আণ্ডাৰত ইনক্লুড কৰা হ'ব তাৰপাছতে হাউচিঙৰ ক্ষেত্ৰত আচলতে বহুত গুৰুত্বপূৰ্ণ কেইটামান ইম্পৰ্টেণ্ট ষ্টেপ লোৱা হৈছে যেনেকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনা আণ্ডাৰত 3 কৰোৰ আৰু হাউচ বনোৱা ক্ল'জ টু এচিভিং 3 কৰোৰ অলৰেডি হাউচ বনাবলৈ সক্ষম হৈছে আৰু টাৰ্গেট কৰিছে যাতে নেক্সট আপকামিং 5 ইয়াৰ্ছত আৰু 2 কৰোৰ হাউচ বনাব পাৰে তাৰ উপৰিও আন এটা ষ্টেপ লোৱা হৈছে যাতে হাউচিং ফৰ মিডল ক্লাছ সকলোসমূহৰ বাবে হাউচিং ফৰ মিডল ক্লাছ স্কিম এটা লঞ্চ কৰা হৈছে যাৰ জৰিয়তে যিসমূহ মিডল ক্লাছ লোক আছে তেওঁলোকৰ যাতে নিজাকৈ ঘৰ হয় তেওঁলোকে প্ৰটেক্টেড ফিল কৰে সেইবাবে এই স্কিমটো লোৱা হৈছে তাৰ উপৰিও আমি যদি এগ্ৰিকালচাৰ সেক্টৰত চাবলৈ যাওঁ যে এগ্ৰিকালচাৰ সেক্টৰত কি ষ্টেপ লোৱা আছে যেনেকৈ গভৰ্ণমেণ্ট উইল প্ৰমোট প্ৰাইভেট এণ্ড পাব্লিক ইনভেষ্টমেণ্ট ইন দ্য পোষ্ট হাৰ্ভেষ্ট এক্টিভিটি তাৰপিছতে এগ্ৰ' ক্লাইমেটিক জ'ন ৱাইজ নেনো DAP এপ্লাই কৰিব বা অন্যান্য কিছুমান ষ্টেপ তাৰপিছতে ইমপ্লিমেণ্টেশ্যন অফ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা তাৰ আণ্ডাৰত আমাৰ যোনটো ফিছ কালচাৰ একুৱা কালচাৰ এটাৰ প্ৰডাক্টিভিটিৰ ওপৰত ইম্পৰ্টেঞ্চ দিয়া হ'ব অ'কে তাৰপিছত আমি যদি এচিভমেণ্টসমূহ চাবলৈ যাওঁ এচিভমেণ্ট কি আছে আমাৰ গভৰ্ণমেণ্টৰ বৰ্তমান লাষ্ট ইয়েৰত এচিভমেণ্ট অফ টেক্সেশ্যন ৰিফৰ্মত কি এচিভমেণ্ট আছে যেনেকৈ ডাইৰেক্ট টেক্স কালেকশ্যন মোৰ দেন ট্ৰাবলড ইন দ্য লাষ্ট 10 years ডাইৰেক্ট টেক্স কালেকশ্যনটো ইনক্ৰিজ হৈছে কিন্তু ডাইৰেক্ট টেক্স কালেকশ্যনত এটা ইছ্যু দেখা পোৱা গৈছে ডেট ইজ টেক্স ৰিইম্বাৰ্চমেণ্ট যিহেতু আজিকালি সকলোৱে টেক্স ৰিইম্বাৰ্চমেণ্টৰ কাৰণে সকলোৱে যোনবোৰ মিডিয়াম হয় সেইবোৰৰ বিষয়ে গম পোৱা গৈছে গতিকে সকলোৱে নিজৰ টেক্সটো আকৌ ৰিক্লেইম কৰিব বিচাৰে তাৰপিছতে নাম্বাৰ অফ ৰিটাৰ্ণ ফাইলছ ইনক্ৰিজ হৈ গৈছে যোনটো মই এতিয়া ক'লোঁ ৰিটাৰ্ণ ফাইলছ ইনক্ৰিজ হৈ পেলাই 2.4 times হৈ গৈছে তাৰ উপৰিও যোনটো এভাৰেজ মান্থলি গ্ৰছ GST কালেকশ্যন হয় সেইটো ইনক্ৰিজ হৈছে এইটো আমি গম পাওঁ আমাৰ অসমতো GST কালেকশ্যন ইনক্ৰিজ হৈছে তাৰপাছতে আৰু টেক্সৰ ক্ষেত্ৰত এইবাৰ যদি আমি চাবলৈ যাওঁ টেক্স লেবত কোনো ধৰণৰ চেঞ্জেছ কৰা হোৱা নাই গতিকে এইখিনি ইম্পৰ্টেণ্ট পইণ্টছ তাৰপাছতে এগেইন যদি আমি চাবলৈ যাওঁ যে ক'ৰ পৰা আমাৰ ৰুপিটো আহে সেইটো এটা ইম্পৰ্টেণ্ট যিহেতু প্ৰিলিমছত আহিব পাৰে ডাইৰেক্টলি কুৱেশ্যনছ MCQ বেছডত যিহেতু আজিকালি কনচেপচুৱেল বেছ কুৱেশ্যন আহে তো আমি যদি চাবলৈ যাওঁ যে ৰুপি কামছ ফ্ৰম ৱেৰ ক'ৰ পৰা সকলোতকৈ বেছি ৰুপি আহে তেতিয়া যদি আমি এই চাৰ্টখন চাবলৈ যাওঁ দ্য হায়েষ্ট ৰুপি কামছ ফ্ৰম ৱেৰ বৰ'য়িংছ এণ্ড আদাৰ লাইবিলিটিজ
তাৰপিছত ছেকেণ্ডত আহিব ইনকাম টেক্স যদি আমাক কৈ দিয়ে যে আমাৰ ইণ্ডিয়াৰ কোনটো টেক্সৰ পৰা সকলোতকৈ বেছি মানি আহে তেতিয়া আমি GST নহ'ব ইনডাইৰেক্ট টেক্স নহয় ডাইৰেক্ট টেক্স মানে ডেট ইজ ইনকাম টেক্স ফাৰ্ষ্টতে আহিব বৰোয়িং এণ্ড আদাৰ লাইবিলিটিছৰ পৰা ছেকেণ্ডত আহিব ইনকাম টেক্সৰ পৰা থাৰ্ডত আহিব GSTৰ পৰা তাৰপাছত নেক্সট আহিব কৰ্পৰেশ্যন টেক্স তাৰপিছতে নন টেক্স ৰিচিপ্ট দেন আহিব ইউনিয়ন এক্সাইজ ডিউটিজ এণ্ড কাষ্টমছ আৰু ফাইনেলি আহিব নন ডেপ্ট কেপিটেল ৰিচিপ্ট গতিকে দিছ ইজ আ চাৰ্ট ফ্ৰম ৱেৰ আৱাৰ মানি কামছ তাৰপিছত নেক্সট চাৰ্টখন হৈছে আমাৰ ক'ত বেছিকৈ ইনভেষ্টমেণ্ট কৰা হয় ৱেৰ দ্য মানি গোজ এই পাই চাৰ্টখনো ইম্পৰ্টেণ্ট কাৰণ ইয়াৰ বেচিছতো কুৱেশ্যন আহিব পাৰে সকলোতকৈ বেছিকৈ মানি ইনভেষ্ট ক'ত হয় ষ্টেট শ্বেয়াৰ ইন টেক্সেছ এণ্ড ডিউটিজ ষ্টেটৰ শ্বেয়াৰিঙত সকলোতকৈ বেছি ইনভেষ্ট হয় আৰু ইণ্টাৰেষ্ট পে'মেণ্টত এই দুটাত সকলোতকৈ বেছি আমাৰ মানি ইনভেষ্ট হয় থাৰ্ডত আহিব ক'ত বেছিকৈ মানি ইনভেষ্ট হয় ডেট ইজ চেণ্ট্ৰেল ছেক্টৰ স্কিমছত তাৰপিছতে নেক্সট আহিব চেণ্ট্ৰেলি স্পনচাৰ্ড স্কিম আৰু ফাইনেন্স কমিশ্যন এণ্ড আদাৰ ট্ৰান্সফাৰ গতিকে ইট গোজ অন লাইক দিছ আপোনালোকে এই চাৰ্টটো পঢ়িব পাৰিব তাৰপিছতে নেক্সট চাৰ্টখনো ভেৰি ইম্পৰ্টেণ্ট ইয়াতে দিয়া আছে এলোকেশ্যন ফৰ স্পেচিফিক মিনিষ্ট্ৰিজ কেতিয়াবা এইটো সুধিব পাৰে যে কোনটো মিনিষ্ট্ৰি সকলোতকৈ হায়েষ্ট এলোকেশ্যন কৰা হৈছে যেতিয়া আমাৰ অসমৰ যেতিয়া বাজেটখন আহিব তাতেও আমি ভালদৰে পঢ়িম যে আমাৰ অসমৰ কোনটো ডিপাৰ্টমেণ্টক সকলোতকৈ বেছি মানি এল'কেট কৰা হৈছে আৰু ঠিক তেনেদৰে আমাৰ যোনটো ইণ্ডিয়ান গভৰ্ণমেণ্টৰ আমাৰ যোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বাজেট হয় তাতে সকলোতকৈ বেছি ইনভেষ্টমেণ্ট ক'ত কৰা হৈছে মিনিষ্ট্ৰি অফ ডিফেন্স তাৰপিছতে নেক্সট আহিব মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ গতিকে সেইটো আপোনালোকে মনত ৰাখিব দ্য ক্ৰনলজিটো ইম্পৰ্টেণ্ট এটলিষ্ট 4টা ক্ৰনলজি আমি জানিব লাগে থাৰ্ডত আহিব মিনিষ্ট্ৰি অফ ৰেলৱে আৰু ফ'ৰ্থত আহিব মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্ছ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউশ্যন গতিকে এইখিনিয়ে ইম্পৰ্টেণ্ট পইণ্টছ আছে অল অভাৰ বাজেটত যিহেতু এইবাৰ ইণ্টাৰিম বাজেট হয় সেইবাবে ইমান বিশেষ পইণ্ট নাই যেতিয়া আমাৰ আকৌ ইলেকশ্যন হ'ব আৰু গভৰ্ণমেণ্ট ফৰ্ম হ'ব তাৰপিছত আমি আকৌ বাজেটখন ডিছকাছ কৰিম গতিকে আজিৰ নিউজ পেপাৰত আচলতে প্ৰথম যোনটো পেজ আছে তাতে আমাৰ বাজেটৰ বিষয়ে কিছুমান পইণ্ট আলোচনা কৰা আছে যোনখিনি আমি অলৰেডি ডিছকাছ কৰিলোৱে তাৰ উপৰিও কেইটামান পইণ্ট মই এতিয়া হাইলাইট কৰি দিছোঁ সেইকেইটা আণ্ডাৰলাইন কৰি দিছোঁ সেইকেইটা আপোনালোকে যেতিয়া মই টেলিগ্ৰামত PDF-টো আপলোড কৰি দিওঁ সেইকেইটা পইণ্ট আপোনালোকে পঢ়িব পাৰিব তাৰপিছত নেক্সট আহিব আমাৰ নৰ্থ ইষ্টত কি ইনভেষ্টমেণ্ট কৰা হৈছে আৰু ফাইনেলি আমাৰ যোনটো এডিটৰিয়েল ছেকশ্যন তাতে আমি ৱেটলেণ্ডৰ বিষয়ে পঢ়িম ডেট ইজ অলছ' এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট আৰু ফাইনেলি আহিব কাৰাপশ্যন ইণ্ডেক্স আজিৰ যোনটো মেছেজ ফৰ দ্য ডে হয় সেইটো কি কৈছে যে দ্য চুইটেষ্ট অফ অল চাউণ্ড ইজ প্ৰেইজ মানে এই শাৰী বাক্যৰ মিনিংটো কি হ'ল যে সকলোতকৈ মধুৰ বা সকলোতকৈ সুৰীলা যদি চাউণ্ড আছে এখন পৃথিৱীত ডেট ইজ প্ৰেইজ মানে হ'ল যেতিয়া আমি কাৰোবাৰ বিষয়ে প্ৰশংসা কৰোঁ আপোনালোকে লক্ষ্য কৰিব প্ৰত্যেকগৰাকী ব্যক্তিয়ে নিজৰ প্ৰশংসা শুনি ভাল পায় কিন্তু কেতিয়াবা কিছুমানে সেইটো প্ৰকাশ কৰি বেয়া পায় আৰু কিছুমানে সেইটো প্ৰকাশ কৰি ভাল পায় গতিকে সেই বস্তুটো আমি এপ্লাই কেনেকৈ কৰিব পাৰোঁ যেতিয়া এগৰাকী ব্যক্তিয়ে যদি কিবা ভাল কাম কৰি আছে বা তেওঁ ভাল সাজ পোছাক পিন্ধি আছে বা তেওঁ ভাল খাদ্য বনাব জানে অন্যান্য বিভিন্ন ক্ষেত্ৰত আমি যদি নিজৰ ফালৰ পৰা তেখেতক এটা প্ৰেইজ কৰি দিওঁ তেতিয়া তেওঁৰো নিজৰ মৰেল বুষ্ট আপ হয় তেওঁ উৎসাহিত হয় যে আৰু ভাল কাম কৰি যাবলৈ আগলৈ আৰু ভাল কাম কৰি যাবলৈ আৰু সেই বস্তুটো আমি নিজৰ লগতো এপ্লাই কৰিব পাৰোঁ কেনেকৈ আমি যদি এক্সাম্পল দিব যাওঁ আপোনালোকে যেতিয়া চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যন কৰি থাকে তেতিয়া আপোনালোকে লক্ষ্য কৰিব যিহেতু এইটো এটা মনোটনাছ প্ৰচেছ হয় তেতিয়া কেতিয়াবা কি হয় আমাৰ নিজৰ ওপৰতে ডিম'টিভেশ্যন হয় বা এনেকুৱা ফিল হয় যে আমি একো কৰি থকা নাই নেকি তেতিয়া আপোনালোকে স্মল টাৰ্গেট ছেটআপ কৰি পেলাই যেতিয়া সেই টাৰ্গেটটো ফুলফিল হয় তেতিয়া আপোনালোকে নিজকে প্ৰেইজ কৰিব পাৰে ৱেল ডান মই এইখিনিলৈকে কমপ্লিট কৰিবলৈ সক্ষম হৈছোঁ চ' আমি ভৱিষ্যতলৈ আৰু আগবাঢ়ি যাম গতিকে সেনেকৈ নিজকেও ছেল্ফ প্ৰেইজ কৰিব লাগে যাতে আমি ছেল্ফ মটিভেটেডো হৈ থাকিব পাৰোঁ তাৰপিছতে আজি ফাৰ্ষ্ট বাজেটৰ বিষয়ে আমি অলৰেডি আলোচনা কৰিলোঁ নেক্সট আমি আজি ৱেটলেণ্ডৰ বিষয়ে পঢ়িম আজি আচলতে ৱেটলেণ্ডৰ বিষয়ে কিয় দিছে যিহেতু আপোনালোকে গম পায় টুডে ইজ 2 ফেব্ৰুৱাৰী আৰু 2 ফেব্ৰুৱাৰী ইজ চেলিব্ৰেটেড এজ দ্য ৱৰ্ল্ড ৱেটলেণ্ড ডে গতিকে ৱেটলেণ্ডৰ ক্ষেত্ৰত যদি চাবলৈ যাওঁ ৱেটলেণ্ড ইজ এ ভেৰি ক্ৰুচিয়েল ফৰ আৱাৰ ইক'ছিষ্টেম
ইয়াতে কৈছে wetlands are some of the most unique and diverse ecosystem on the planet. আৰু wetland মানে কি হয়? It's a patch that combines both land and water, and fusion of elements give them a special trait. গতিকে এনে ধৰণৰ কিছুমান পইণ্ট আছে. তাৰপিছতে wetland is a part of world water cycle. আৰু লগতে আমি বিভিন্ন ধৰণৰ টাইপছ অফ wetland থাকিব পাৰে, যেনেকৈ marshes, swamps, bogs, fen, floodplains, অন্যান্য ইত্যাদি. আৰু wetland is the home to varieties of wildlife species like amphibian, reptile, birds, mammals, insect, fishes, everything, or it's a habitat. গতিকে it's a very rich, environmentally very rich part of the ecosystem হয়. গতিকে wetland বুলি যদি আমি চাবলৈ যাওঁ, wetland are the ecosystem that are saturated with water. water লগত saturated হৈ থাকে either temporarily or permanently. আৰু in wetland water table is at the near surface or of the land. গতিকে সেইখিনি হ'ল basics about wetland. এই আৰ্টিকেলটোত মেইনলি আচলতে ৰাইটাৰে challenges of wetland ডিছকাছ কৰিছে, যে আমাৰ wetlandটো প্ৰটেক্ট কৰিবলৈ কিয় দৰকাৰী বা কি কি চেলেঞ্জেছ আছে. গতিকে এই আৰ্টিকেলটো আপোনালোকে পঢ়িব পাৰিব. যিকেইটা ইম্পৰ্টেণ্ট পইণ্ট আছে সেইকেইটা আমি ডিছকাছ কৰিলোৱে, কিন্তু আমি যদি এক্সট্ৰা কিছুমান পইণ্ট আলোচনা কৰোঁ হোৱাট আৰ দ্য চেলেঞ্জেছ এবাউট ৱেটলেণ্ড, তেতিয়া আমি গম পাম যে দেৰ ইজ এ চেলেঞ্জেছ, মেইন চেলেঞ্জেছ আৰ্বানাইজেশ্যন. যিহেতু আপোনালোকে গম পায় আৰ্বানাইজেশ্যন হোৱাৰ বাবে যোনটো ৱেটলেণ্ড এৰিয়া দেয়াৰ এনক্ৰ'চমেণ্ট হৈ থকা দেখা পোৱা গৈছে. আৰু তাৰে যদি আমি অন্যতম এক্সাম্পল ল'বলৈ যাওঁ, আমাৰ অসমতে দেখা পাব পাৰোঁ. লাষ্ট আমি যোৱা বছৰ বহুকেইটা আৰ্টিকেল আলোচনা কৰিছিলোঁ এবাউট শিলশাকু বিল. শিলশাকুৰ ক্ষেত্ৰত আমি দেখিছোঁ যে বহু এনক্ৰ'চমেণ্ট হোৱাৰ বাবে বহুখিনি প্ৰটেষ্ট হৈছে. তাতে বিভিন্ন ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট গ্ৰ' কৰা হৈছে, তাৰ বাবে যিখিনি ৱেটলেণ্ড আছে সেইটোত ইম্পেক্ট পৰিছে. আৰু ছেইম গোজ ফৰ দ্য দীপৰ বিল. দীপৰ বিলৰ বিষয়ে আমি অলপ পিছত আলোচনা কৰিম. গতিকে আৰ্বানাইজেশ্যন প্লেজ এ মেজৰ ৰ'ল টুৱাৰ্ডছ দ্য ডিষ্ট্ৰাকশ্যন অফ ৱেটলেণ্ড, মেইনলি এনক্ৰ'চমেণ্ট. তাৰ উপৰিও যোনটো আৰ্বানাইজেশ্যন হৈ থকাৰ বাবে কি হৈছে, যোনটো ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী ছেটআপ হৈছে, তো তাৰ পৰা যিখিনি পলিউটেড ৱাটাৰ আহে সেইখিনি ৰিলিজ কৰি দিয়া হয় ৱেটলেণ্ডত. তাৰ উপৰিও যিখিনি স্পেচিছ আছে ইন দ্য ৱেটলেণ্ডত সেইসমূহকো ইম্পেক্ট কৰে. তাৰপিছত প্লাষ্টিক পলিউশ্যন ইজ অলছ' এ ইম্পৰ্টেণ্ট ৰিজন টুৱাৰ্ডছ দ্য ডিটৰিয়েশ্যন অফ ৱেটলেণ্ড. নেক্সট পইণ্ট আহিব এগ্ৰিকালচাৰ. যিহেতু এগ্ৰিকালচাৰেল লেণ্ডসমূহ ইনক্ৰিজ কৰি গৈছে, ঠিক তেনেদৰে ৱেটলেণ্ডৰ এৰিয়াটো কমি গৈছে. আৰু ছেইম আমি দেখোঁ এগ্ৰিকালচাৰত কি হয়, বহু পৰিমাণে ফাৰ্টিলাইজাৰ ইউটিলাইজ কৰা হয়, আৰু সেই ফাৰ্টিলাইজাৰবোৰ হাইলি কেমিকেল থাকে, আৰু তাৰ ফলত ৱেটলেণ্ডৰ ৱাটাৰটো ডিষ্টাৰ্ব কৰা হয় বা পলিউটেড কৰা হয়. বাকী পলিউশ্যন আমি গম পালোৱে, ইণ্ডাষ্ট্ৰিয়েল পলিউশ্যন, ইণ্ডাষ্ট্ৰিয়েল যিখিনি ৱেষ্ট আছে, তাৰপিছত হাউচ হোল্ড ৱেষ্ট আছে, সেইখিনি ৱেটলেণ্ডত আহি পৰে, বা অন্যান্য প্লাষ্টিক পলিউশ্যন, মাইক্ৰ' পলিউশ্যন, ৱেষ্ট পলিউশ্যন, এভৰিথিং ইম্পেক্ট দ্য ৱেটলেণ্ড. তাৰপিছত ক্লাইমেট চেঞ্জৰ ইছ্যু আমি গম পাইছোঁ. ক্লাইমেট চেঞ্জ ইজ অলছ' ইম্পৰ্টেণ্ট পাৰ্ট অফ ৱেটলেণ্ড ডিষ্ট্ৰাকশ্যন. আৰু ইনভেচিভ স্পেচিছ অলছ' প্লেজ এ ইম্পৰ্টেণ্ট ৰ'ল টুৱাৰ্ডছ ৱেটলেণ্ড ডিষ্ট্ৰাকশ্যন. ইনভেচিভ স্পেচিছৰ ক্ষেত্ৰত আমি গম পাইছোঁ যেনেকৈ ৱাটাৰ হাইচিন্থ ইজ এ ভেৰি ক্ৰুচিয়েল এক্সাম্পল. তাৰপিছতে আমি যদি চাবলৈ যাওঁ বেনিফিটছ অফ ৰিষ্ট'ৰিং ৱেটলেণ্ড, আমি যদি ৱেটলেণ্ডটো ৰিষ্ট'ৰ কৰোঁ তেতিয়া আমাৰ কি কি বেনিফিটছ হ'ব পাৰে, সেইটো এটা খুব ইম্পৰ্টেণ্ট পইণ্ট. ফাৰ্ষ্ট পইণ্টটো হ'ব ইট ৰিভাইভ বায়'ডাইভাৰ্চিটি. ইয়াতে দিয়া আছে যে 40% অফ দ্য ৱৰ্ল্ড স্পেচিছ লিভ অৰ ব্ৰিড ইন ৱেটলেণ্ড. 40% ৱৰ্ল্ড স্পেচিছ ৱেটলেণ্ডত থাকে. গতিকে আমি যদি ৱেটলেণ্ডটো ৰিষ্ট'ৰ কৰোঁ তেতিয়া আমি লোকেল ফুড চেইন আৰু ৱাইল্ড লাইফসমূহ এট্ৰেক্ট কৰিব পাৰিম. নেক্সট আহিব ৰিপ্লেনিছ এণ্ড ফিল্টাৰ দ্য ৱাটাৰ ছাপ্লাই. ৱাটাৰ ছাপ্লাইটো ফিল্টাৰ কৰে আৰু ৰিপ্লেনিছ কৰে. আৰু আপোনালোকে গম পায় ৱেটলেণ্ড ইজ ন'ন এজ এ কিডনী, কাৰণ এইটোৱে আমাক পিউৰিফিকেশ্যনো কৰে. ষ্ট'ৰ কাৰ্বন ষ্ট'ৰত হেল্প কৰে, যেনেকৈ স্পেচিফিক টাইপ অফ ৱেটলেণ্ড, স্পেচিয়েলি পিটলেণ্ড, মেংগ্ৰোভছ, এইসমূহে এফিচিয়েণ্ট কাৰ্বন চিংক হিচাপে এক্ট কৰে. নেক্সট আহিব ব্লাণ্ট দ্য ইম্পেক্ট অফ ফ্লাড এণ্ড ষ্টৰ্ম. ডেট ইজ অলছ' এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট, কাৰণ আপোনালোকে গম পায় ৱেটলেণ্ডৰ ক্ষেত্ৰত আমাৰ যেতিয়া ফ্লাড আহে এজ এ প্ৰটেক্টিং ৱাল, প্ৰটেকশ্যন হিচাপে কাম কৰে ৱেটলেণ্ড, বিশেষকৈ মেংগ্ৰোভছ.
নেক্সট আহিব ইম্প্ৰুভ লাইভলিহুড ইম্প্ৰুভ কৰে কেনেকৈ ফিচিঙৰ সহায়ত তাৰপিছত গ্ৰাছেছৰ সহায়ত যিসমূহ গ্ৰাছ আছে সেইখিনি তেওঁলোকে এজ এ ফডাৰ তেওঁলোকে লাইভ ষ্টকক ফিড কৰিব পাৰে একুৱাকালচাৰত ফিচিঙত গতিকে অন্যান্য ক্ষেত্ৰত এজ এ ইম্পৰ্টেণ্ট ৰোল অফ লাইভলিহুড তাৰপিছত ইক' টুৰিজমক বুষ্ট আপ কৰে যেনেকৈ আমাৰ দীপৰ বিল হওক বা অন্যান্য যিসমূহ ৰামচাৰ ছাইট লোকটাক লেক তো ইক' টুৰিজমক বুষ্ট আপ কৰে আৰু এনহেঞ্চ ৱেলবিং আমি ৰিলেক্সেশ্যন কৰিব পাৰোঁ ৰিক্ৰিয়েশ্যনেল এক্টিভিটিজ কৰিব পাৰোঁ গতিকে বিভিন্ন ধৰণৰ বেনিফিটছ আছে ৱেটলেণ্ড গতিকে ৱেটলেণ্ড ৰিষ্ট'ৰিং ইজ এ ভেৰি ইম্পৰ্টেণ্ট ক্ৰুচিয়েল পাৰ্ট তাৰপিছতে আমি যদি অসমৰ ক্ষেত্ৰত চাবলৈ যাওঁ আমাৰ অসমৰ ক্ষেত্ৰত কি কি কনচাৰ্ণ আছে ইয়াতে দিছে যে দেৰ আৰ কনচাৰ্ণ অভাৰ আছাম অসমৰ ৰামচাৰ ছাইট যদি আমাৰ প্ৰিলিমছত সোধে তেতিয়া আপোনালোকে গম পায় আনচাৰ ইজ দীপৰ বিল গতিকে দীপৰ বিলৰ ক্ষেত্ৰত কি হৈছে আৰ্টিফিচিয়েল ৰেইজিং অফ দ্য ৱাটাৰ লেভেল বিকজ অফ ছান ৱাটাৰ ফেষ্টিভেল ৰিচেণ্টলি হৈ গৈছিলে তাৰ ফলত বিভিন্ন ধৰণৰ তাতে যিসমূহ স্পেচিছ আছে তাতে ইম্পেক্ট হৈছিলে আৰু ইভেন দীপৰ বিলত কি হয় বিভিন্ন ধৰণৰ কনষ্ট্ৰাকশ্যনেল এক্টিভিটিজ তাৰ উপৰিও ৰেলৱে লাইন তাৰ উপৰিও যিসমূহ ৱেষ্টেজ আছে সেইসমূহ তাতে ফ্ল' কৰি দিয়াৰ বাবেও বহুখিনি ইম্পেক্ট পৰিছে দীপৰ বিলত আৰু তাৰ উপৰি ৱাটাৰ হাইচিন ইজ অলছ' এ ইম্পৰ্টেণ্ট ফেক্টৰ বিকজ ৱাটাৰ হাইচিন ইজ এ ইনভেজিভ এলিয়েন স্পেচিছ গতিকে এইখিনিয়ে ইম্পৰ্টেণ্ট পইণ্ট আছিলে এক্সাম পাৰ্চপেক্টিভৰ পৰা ৰিগাৰ্ডিং ৱেটলেণ্ড আৰু কিছুমান যদি আমি নৰ্থ ইষ্টৰ যদি আমি চাবলৈ যাওঁ যে হোৱাট আৰ দ্য ইম্পৰ্টেণ্ট ৰামচাৰ ছাইটছ অফ নৰ্থ ইষ্ট কাৰণ সেইটোও প্ৰিলিমছত সুধিব পাৰে তেতিয়া আপোনালোকে গম পাব আনচাৰ উইল বি দীপৰ বিল লোকটাক লেক ৰুদ্ৰসাগৰ লেক আৰু পালা ৱেটলেণ্ড গতিকে এইকেইখন ৱেটলেণ্ড ক'ত আছে দীপৰ বিল আমি গম পাওঁ দীপৰ বিল ইজ ইন অসম মানে গুৱাহাটী লোকটাক লেক আমি গম পাওঁ মণিপুৰ ৰুদ্ৰসাগৰ লেক ইজ ইন ত্ৰিপুৰা আৰু পালা ৱেটলেণ্ড ইন মিজোৰাম গতিকে এইখিনিয়ে ইম্পৰ্টেণ্ট পইণ্ট আছিলে তাৰপিছত কাৰাপশ্যনৰ বিষয়ে দিছে কাৰাপশ্যনৰ পইণ্টটো আজি আচলতে আমি ডিছকাছ নকৰোঁ কিছুমান পইণ্ট দিছে আমি থৈ দিছোঁ আমি নেক্সট কালিৰ যিটো নিউজ পেপাৰ এনালাইচিছ আছে তাতে ডিছকাছ কৰিম নহ'লে ভিডিঅ'টো বহুত লম্বা হৈ যাব গতিকে আজিলৈ এইখিনিয়ে ডিছকাছ কৰিছোঁ আমি আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক সহায় কৰিব আৰু যদি আপোনালোকৰ কিবা কুৱেৰিজ আছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰিব আৰু আপোনালোকে জনাব নিউজ পেপাৰ এনালাইচিছটো আপোনালোকৰ কেনেকুৱা লাগিলে আৰু এইখিনিতে আপোনালোকক জনাওঁ যে এইবাৰ অসম লোকসেৱা আয়োগৰ ৰেংক 4 ACS অনুপম দাস তেখেতৰ এটা টেলিগ্ৰাম চেনেল আছে তাৰে লিংকটো মই আপোনালোকক তলত কমেণ্ট ছেকশ্যনত দি দিম আপোনালোকে সেই চেনেলটো জইন কৰিব পাৰে তাতে তেখেতে নিজৰ যিসমূহ বুক লিষ্ট বা যিখিনি ষ্ট্ৰেটেজি আছে সেইখিনি শ্বেয়াৰ কৰিছে আশা কৰিছোঁ যাতে সেই ইনিচিয়েটিভটোৱে আপোনালোকক সহায় কৰিব আগন্তুক আহি থকা এক্সামৰ প্ৰিপেৰেশ্যনত গতিকে তাৰে চেনেলটোৰ লিংকটো মই তলত কমেণ্ট ছেকশ্যনত দি দিম গতিকে আজিলৈ এইখিনিয়ে আছিলে থেংক ইউ এভৰিৱান আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ অল